বঙাইগাঁৱৰ বৰঘোলা কাঁহীবাৰী সংযোগী আইনদী দলঙৰ কামৰ পুনৰ শুভাৰম্ভ। মুখ্যমন্ত্ৰীৰ নিৰ্দেশমতে আজি বিধায়ক আব্দুল বাতেন খণ্ডকাৰে শুভাৰম্ভ কৰে 29 কোটি টকাৰ কাম। বঙাইগাঁও জিলাৰ সৃজনগাম ৰাজহচক্ৰৰ অন্তৰ্গত বৰঘোলা কাঁহীবাৰী সংযোগী আইনদীৰ ওপৰত থকা দলংখনৰ আজি পুনৰ কামৰ শুভাৰম্ভ কৰা হয়। প্ৰায় 11 বছৰে অসম্পূৰ্ণ হৈ থকা দলংখন যোৱা 5 ডিচেম্বৰত মুখ্যমন্ত্ৰীয়ে পৰিদৰ্শন কৰি কাম কৰাৰ নিৰ্দেশ প্ৰদান কৰে আৰু আজি 11 ডিচেম্বৰত বঙাইগাঁও জিলা লোক নিৰ্মাণ বিভাগৰ কাৰ্যবাহী অভিযন্তা ডি এম মেধি সৃজনকাম ৰাজহচক্ৰ বিষয়াৰ উপস্থিতিত বিধায়ক আব্দুল বাতেন খণ্ডকাৰে কামৰ শুভাৰম্ভ কৰে। অহা এপ্ৰিল মাহৰ ভিতৰত দলংখনৰ পূব দিশৰ ৰাস্তাৰ কাম সম্পূৰ্ণ কৰি যাতায়াতৰ বাবে সুচল কৰি তুলিব। প্ৰায় 29 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ হ'ব লগা এই দলংখনৰ কাম সম্পূৰ্ণ হৈ উঠিলে আই নদীৰ পূবফালৰ অৰ্ধশতাধিক গাঁৱৰ লোকৰ যাতায়াত ব্যৱস্থা সুচল হৈ উঠিব। যোৱা 5 ডিচেম্বৰ তাৰিখে অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া বঙাইগাঁও জিলা ভ্ৰমণ কৰিছিলে আৰু বঙাইগাঁও জিলা ভ্ৰমণ কালত আমাৰ আই নদীৰ অসমাপ্ত হৈ থকা ব্ৰিজখনো তেখেতে পৰিদৰ্শন কৰিছিলে আৰু ইতিমধ্যে তেখেতে এই আই নদীৰ ব্ৰিজখন মঞ্জুৰ কৰি দিছিলে আৰু একদম মানে স্থানত পৰিদৰ্শন কৰি পেলাই ব্ৰিজৰ ওপৰত আহি পেলাই তেখেতে কৈছিলে যে 1 সপ্তাহ বা 2 সপ্তাহৰ ভিতৰত কামটো আৰম্ভ কৰিব লাগে বুলি কৈছিলে। সেই নিৰ্দেশ মৰ্মে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ নিৰ্দেশ মৰ্মে আমি লোক নিৰ্মাণ বিভাগৰ বিষয়াসকল আমাৰ যিজন ঠিকাদাৰ নিয়োগ কৰা হৈছে তাক তেখেত সকলোৱে মিলিজুলি লগতে আমিও আছিলোঁ কি কৰিলোঁ আজি আমি 11 ডিচেম্বৰ তাৰিখে মানে তেখেতে কৈছিলে 1 সপ্তাহ 2 সপ্তাহৰ কথা আমি 1 সপ্তাহৰ এদিন থাকোঁতেই কামটো তেখেতৰ নিৰ্দেশ পালন কৰি আৰম্ভ কৰোঁ।